এয়া বিক্ৰমজিৎ পেগু, এগৰাকী দায়িত্বশীল আৰক্ষী বিষয়া। কিন্তু তেখেতৰ আচৰণ চাওক। ফিলুবাৰী আৰক্ষী থানাত কৰ্মৰত উপ আৰক্ষী পৰিদৰ্শক বিক্ৰমজিৎ পেগুক অঞ্চলটোৰ ৰাইজে কিমান ভাল পায় তাকো অলপ শুনক। এইবাৰ চাওক বিক্ৰমজিৎ পেগুৰ ছত্ৰছায়াত বীৰ বিক্ৰম হৈ উঠা এইজন বেটেলিয়নৰ আচৰণ। এই দৃশ্যসমূহ চোৱাৰ পিছত আপোনাৰ নিশ্চয় সম্যক ধাৰণা হৈছে যে বিক্ৰমজিৎ পেগু নামৰ এই আৰক্ষী বিষয়াগৰাকী আৰু তেওঁৰ অধীনৰ জোৱানসকলে জনহিত জনসেৱাৰ্থে বোলা অসম আৰক্ষীৰ মূল বাক্যশাৰীক কিমান মনত ৰাখিছে অথবা কিমান সন্মান কৰে। এইবাৰ এজন লোকৰ মন্তব্য শুনাম। লোকজন হৈছে আদিবাসী ছাত্ৰ সন্থাৰ ৰামানুজ কাৱা। কথা পাতিলে ছাৰ কি হ'ল, নাই তোমাক এৰেষ্ট কৰিম বুলি। ছাৰ কি হ'ল যে, নাই তোমাৰ বেছি হৈছে, আমাৰ কামত তুমি বাধা দি আছা বুলি। ছাৰ মইতো কি আপোনাক বাধা দিয়া নাই, সেনেকৈ ক'লোঁ। আৰু কৈছে নহয় তুমি থানা সোনকালে আহিলোঁ। ঠিক আছে ছাৰ, মই থানাত গৈ আছোঁ বুলি। তাৰপিছত থানাত মই আহিলোঁ, এই ফোনমুখত থানাৰ ওচৰতে আহি কিনে বেটেলিয়নকেইটা আহিলে। বেটেলিয়নে প্ৰথম সুধিলে ৰমানুজ কোন হয়। মই ক'লোঁ যে মই হয় ৰমানুজ। তাৰপিছত মাতিলে আহ গাড়ী ধুমা বুলি ক'লে। তো মই ক'লোঁ ভুল কি আছে মোৰ, আপোনালোকে কওক কেলৈ মোক ভৰাব লৈছে বুলি। লগে লগে বেটেলিয়ন আহি কিনে চৰ মাৰিছে, ঠাপ ঠেপ ঠাপ মাৰিছে, গুৰ মাৰিছে, লাট মাৰিছে, এইখিনিতো মাৰিছে, একদম পূৰা বুকু মাৰিছে। তাৰপিছত গাড়ীৰ ভিতৰত ভৰাই লৈছে। তাৰপিছত দুইপানীয়েও মাৰি আছে। তাৰপিছত পেগু ছাৰো চৰিয়াই আছে মোক। মই কৈ আছোঁ ছাৰ কেলৈ মাৰি আছে, আপোনাক ভুল কি আছে কওক আকৌ। আপুনি মাতিলে মোক থানা, মই আহিছোঁ না, সেনেকৈ ক'লোঁ। তাৰপিছত মোক থানালৈ ভিতৰত সোমাই গ'ল। তাৰপিছত আমাৰ লগৰ ল'ৰাকেইটাও আছিলে, ইয়াত বহুতখিনি ল'ৰা আছিলে মৰাৰ আগতে, সিহঁতে গোটেইখিনি স্পটত চাইছে বস্তুখিনি। আদিবাসী ছাত্ৰ সন্থাৰ ফিলুবাৰী আঞ্চলিক সমিতিৰ সাধাৰণ সম্পাদক ৰামানুজ কাৱাক কোনো কাৰণ নথকাকৈয়ে নিৰ্যাতন চলাইছিল বিক্ৰমজিৎ পেগু আৰু সেই থানাৰ জোৱানকেইজনমানে। ৰামানুজে বাৰম্বাৰ সুধিছিল তেওঁৰ অপৰাধ কি, কিন্তু কোনো উত্তৰ নিদি কেৱল চৰ ভুকুক গুৰ সোধাইছিল বিক্ৰমজিৎ পেগুৱে। কেৱল সিমানেই নহয়, ৰামানুজ কাৱাৰ বুকুত বন্দুক লগাই হত্যাৰ ভাবুকিও দিছিল। তাকে লৈ এতিয়া উত্তপ্ত ফিলুবাৰী। ফিলুবাৰী দল সংগঠনৰ এজন বিষয়ববীয়াক অতি নিৰ্মমভাৱে মানে মাৰধৰ কৰিছে কেইবাজনৰ দল সংগঠনৰ বিষয়াৰ সন্মুখত। কিন্তু এইটো অতি দুৰ্ভাগ্যজনক বিষয়, তেখেতে এজন দল সংগঠনৰ বিষয়ববীয়াক তেখেতে যিহেতু হাত লগাইছে, যেতিয়া গোটেই ফিলুবাৰী দল সংগঠনৰ বিষয়ববীয়াসকলক হাত দিছে, কিন্তু এইটো আমি অতি মৰ্মাহত হৈছোঁ। তাকে লৈ হৈছে প্ৰতিবাদ, উত্তাল হৈছে ফিলুবাৰী। এই ঘটনাটো সম্পৰ্কত উপ আৰক্ষী অধীক্ষক বিতুল চেতিয়াৰ মন্তব্য শুনক। আমি ৰাইজে আমাৰ হাতত এখন স্মাৰ্ট ফটো প্ৰদান কৰিছে। কালি আমাৰ ইয়াত যিজন এছ আই প্ৰৱেশ্যনাৰ আছে বিক্ৰমজিৎ পেগু, তেখেতৰ লগত স্থানীয় আমাৰ এজন সংগঠনৰ নেতাৰ লগত এটা অলপ মতানৈক্য ঘটে। মতানৈক্য ঘটাৰ ফলত তেওঁক শাৰীৰিকভাৱে প্ৰহাৰ কৰা এটা অভিযোগ দিছে, আৰু এই অভিযোগৰ ভিত্তিত তেখেতলোকে স্মাৰকপত্ৰ প্ৰদান কৰিছে। মই স্মাৰকপত্ৰখন এছ পি ছাৰৰ ওচৰত প্ৰদান কৰিম, আৰু তাৰপিছত এছ পি ছাৰে কি বিহিত ব্যৱস্থা সিদ্ধান্ত লয় সেয়ে জনাই দিয়া হ'ব। এইদৰে এজন গুৰুগোসাঁই নমনা আৰক্ষী উপ পৰিদৰ্শকে ফিলুবাৰী ৰাইজক নিৰাপত্তা দিয়াৰ সলনি আতংকৰহে সৃষ্টি কৰিছে। আইন শৃংখলা নিয়ন্ত্ৰণ কৰাটো দূৰৈৰ কথা, মন গ'লেই নিৰপৰাধীৰ ওপৰত জঁপিয়াই পৰে বিক্ৰমজিৎ পেগুৱে। এই ক্ষেত্ৰত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ অধীনৰ গৃহ বিভাগে কি পদক্ষেপ লয় সেয়া গুৰুত্বপূৰ্ণ হ'ব। ব্যুৰো ৰিপৰ্ট, ডিবি নিউজ।